एक भयंकर पथ दुर्घटना संघटित होइसे नागालेण्डत फुरिबोलै गय एतिया मृत्यु होइसे असমৰ दुई युवকৰ आमी जनाय जोৱাৰ চেষ্টা কৰিছো এটা পাহাৰৰ পৰা 200 ফুট তললৈ বাগৰি পৰিছে স্কুটি সহ দুই যুৱক আৰু তাৰ পিছতে এটা মৃত্যু খাবতি লৈছে দুই যুৱকে মৃত্যু খাবতি লৈছে আমি গ্ৰাফিক্সৰ যোগেদি জনাবলৈ বিচাৰিছো ডাঙৰ খবৰ বুলি ক'ব লাগিব তথা এক ভয়ंकर পথ দুৰ্ঘটনা সংঘটিত হৈছে কিয়নো নাগালেণ্ডৰ সংগীত এবাৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিহত হৈছে অসমৰ দুই ছাত্ৰ পাহাৰৰ পৰা 200 ফুট তলৰ খাৱৈত পৰি ঠিতাতে নিহত হ'ল দুই ছাত্ৰ আমি জনাই চেষ্টা কৰিছো নাগালেণ্ড আৰক্ষীয়ে ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে ডাঙৰ খবৰ বুলি ক'বলৈ কিবা কোনো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নাগালেণ্ডৰ সংগীত এবাৰ ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে অসমৰ দুই ছাত্ৰ নাগালেণ্ডৰ পৰা নাগালেণ্ডলৈ ফুৰিবলৈ গৈছিল সেই দুজনকৈ ছাত্ৰ পাহাৰৰ পৰা 200 ফুট তলৰ খাৱৈত পৰি ঠিতাতে নিহত হ'ল দুজন ছাত্ৰ আৰু নাগালেণ্ড আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ ইতিমধ্যে নাগালেণ্ড আৰক্ষীয়ে উদ্ধাৰ কৰিছে আমি জনাই চেষ্টা কৰিছো মৰিয়নিৰ মুককসেং পথৰ নাগালেণ্ডৰ সাংকিক এবাৰ হুকাবহ পথ দুৰ্ঘটনা অসমৰ দুই যুৱকৰ দুৰ্ঘটনাত কৰুণ মৃত্যু আৰু নাগালেণ্ডৰ মুককসুং জিলাৰ মাকলুম্বা থানাৰ অন্তৰ্গত সাংকি বস্তিৰ সমীপত AS04AB997 নম্বৰৰ স্কুটি সহ দুই যুৱক প্ৰায় 200 ফুট পাহাৰৰ তলত পৰি মৃত্যু হোৱাৰ ঘটনা এতিয়া সামচলৰ সৃষ্টি কৰিছে কি কাৰণত আসলতে সেই যুৱক কেজনে নাগালেণ্ডত ফুৰিবলৈ গৈছিল তাৰ ৰহস্য কিন্তু এতিয়াও ফাদিল হোৱা নাই আমি জনাই দিয়াৰ চেষ্টা কৰিছো আৰু সমান্তৰালকৈ দুৰ্ঘটনাত মৃত্যু হৈছে দুজন যুৱক মৰিয়নিৰ মুককসুং পথৰ নাগালেণ্ড সংগীত এবাৰ হুকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে অসমৰ দুই যুৱকৰ দুৰ্ঘটনাত কৰুণ মৃত্যু কাপৰি লগলগীয়া হৈছে নাগালেণ্ডৰ সংগীত ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে অসমৰ দুই ছাত্ৰ পাহাৰৰ পৰা 200 ফুট তলৰ খাৱৈত পৰি ঠিতাতে নিহত হ'ল দুই ছাত্ৰ নাগালেণ্ড আৰক্ষীয়ে ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে আমি কিছু ফটোগ্ৰাফ দেখুৱাৰ চেষ্টা কৰিছো এতিয়া এইদৰেই নাগালেণ্ড আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে গতি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব নিহত হৈছে অসমৰ দুই ছাত্ৰ গড়মুখ ব্ৰাহ্মণ গাঁৱৰ প্ৰয়াত সদানন্দ বৰপূজাৰীৰ ঘৰত লালটপালিত হৈছিল আৰু প্ৰকৃত ঘৰ হালুৱা টিঙত বুলি জানিব পৰা গৈছে দীপজ্যোতি গগৈ ঘৰ যোৰহাট জিলাৰ ভগামুখ থানাৰ অন্তৰ্গত তামুলিচিগা চাপৰি চুকত বুলি জানিব পৰা গৈছে আৰু পিতৃৰ নাম নৰেন গগৈ বুলি জানিব পৰা গৈছে ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো আপোনাৰ এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নাগালেণ্ডৰ সংগীত এবাৰ ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে অসমৰ দুই ছাত্ৰ পাহাৰৰ পৰা 200 ফুট তলৰ খাৱৈত পৰি ঠিতাতে নিহত হ'ল দুজনকৈ ছাত্ৰ আৰু নাগালেণ্ড আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে মৃতদেহ ফুৰিবলৈ গৈছিল নাগালেণ্ডৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে অসমৰ যুৱকে আমি জনাই দিয়াৰ চেষ্টা কৰিছো ফুৰিবলৈ গৈ এতিয়া পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে অসমৰ দুজনকৈ যুৱকে আকাশ গোৱালা শিৱসাগৰ জিলাৰ জাজি গড়মুখ ব্ৰাহ্মণ গাঁৱৰ প্ৰয়াত সদানন্দ বৰপূজাৰীৰ ঘৰত লালিত পালিত হৈছিল বুলি জানিব পৰা গৈছে প্ৰকৃত ঘৰ হালুৱা টিঙত বুলি জানিব পৰা গৈছে দীপজ্যোতি গগৈৰ ঘৰ যোৰহাট জিলাৰ ভগামুখ থানাৰ অন্তৰ্গত তামুলিচিগা চাপৰি মুখত বুলি জানিব পৰা গৈছে আৰু পিতৃৰ নাম নৰেন গগৈ বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু ইতিমধ্যে চাংকি বস্তিৰ নগাগাঁওবাসীয়ে দুৰ্গম স্থানৰ পৰা মৃত্যুক মৃত দেহকেইটা উদ্ধাৰ কৰি মাকলুম্বা আৰক্ষী ইতিমধ্যে গতাই দিছে। এটা উল্লেখ কৰিব লাগিব যে সিসিটিভি ফুটেজ অনুসৰি এখন মটৰসাইকেল আৰু এখন স্কুটি সহ চাৰিজন যুৱক নাগালেণ্ডলৈ যোৱাৰ কথা কিন্তু এটা স্পষ্ট হৈছে। যদিও বৰ্তমানেও মটৰসাইকেলত যোৱা যুৱক দুজন কোন আছিল আৰু ক'ত আছে তেওঁলোকৰ কিন্তু সন্ধান পোৱা নাই। আনহাতে কি উদ্দেশ্যে যুৱকৰ দলটোৱে নাগালেণ্ডলৈ গৈছিল বৰ্তমানেও কিন্তু সেয়া জানিব পৰা হোৱা নাই। আৰু মৃত যুৱক দুগৰাকী উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰ বুলি জানিব পৰা গৈছে। আমি জনাৰ চেষ্টা কৰিছো মুঠ চাৰিজনকৈ যুৱক নাগালেণ্ডলৈ ফুৰিবলৈ গৈছিল আৰু তাৰে দুজন যুৱক স্কুটিত গৈছিল, দুজন যুৱক গৈছিল মটৰসাইকেলত। যি দুজন যুৱক ইতিমধ্যে স্কুটি লৈ নাগালেণ্ডলৈ গৈছিল সেই যুৱক দুজন পাহাৰৰ পৰা ২০০ ফুট তলত পৰি মৃত্যুক আঁকোৱালি লৈছে। আৰু আন যি দুজন যুৱক মটৰসাইকেলত নাগালেণ্ডলৈ বুলি গৈছিল সেই যুৱক কেইজনৰ কিন্তু এতিয়ালৈকে সন্ধান পোৱা নাই। ইয়াতে উল্লেখ কৰিব লাগিব যেটো সিসিটিভি ফুটেজ অনুসৰি মটৰসাইকেল আৰু এখন স্কুটি সহ চাৰিজন যুৱক নাগালেণ্ডলৈ যোৱাৰ কথা স্পষ্ট হৈছে। যদিও কিন্তু বৰ্তমানে মটৰসাইকেলত যোৱা যুৱক দুজন কোন আছিল আৰু ক'ত আছে সন্ধান পোৱা নাই। আনহাতে কি উদ্দেশ্যে সেই যুৱকৰ দলটোৱে নাগালেণ্ডলৈ গৈছিল বৰ্তমানেও কিন্তু জানিব পৰা হোৱা নাই। এটা উল্লেখ কৰিব লাগিব যে মৃত যুৱক দুগৰাকী উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰ বুলি জানিব পৰা গৈছে।